Hello everyone, VisionQ YouTube channel ole আপোনালো সকলোকে স্বাগতম জনাইছো মই আশা কৰিছো যে আপোনালো সকলো ভালে আছে আৰু ভালদৰে পঢ়া-শুনা কৰি আছে যিদৰে আমি সকলোৱে গম পাওঁ আমাৰ APSC এক্সাম টো আহিয়ে পালেহি 1 জুনত আমাৰ ডেট টো দিছে গতিকে এতিয়া আমি যিবিলাক APSC ৰিলেটেড ইম্পৰ্টেন্ট টপিক হ'ব পাৰে সেইখিনি ইয়াতে আমাৰ এই ভিডিও সিৰিজ টো যোগেদি ডিসকাস কৰিবলৈ আমি চেষ্টা কৰিম আজি আমাৰ প্ৰথমটো ভিডিও লৈ আহিছো আৰু মই ভাবিছো যে এই টপিকবোৰ আপোনালোকৰ কাৰণে বহুত ইম্পৰ্টেন্ট হ'ব কাৰণ কি এইখিনি আমাৰ কারেন্ট এফেয়ার বহুত বেছি চলি থাকে কারেন্ট এফেয়ার প্লাস স্ট্যাটিক যোনখিনি কোৱেশ্চনছ থাকে দুইখিনিকে ইনক্লুড কৰি আমি ইয়াতে ডিসকাশন কৰিবলৈ চেষ্টা কৰিম গতিকে আমাৰ আজিৰ টপিকটো হৈছে কলেজিয়াম সিস্টেম ফৰ জুডিচিয়াৰি আপোনালোকে জুনে APSC কাৰণে প্ৰিপাৰেচন কৰি আছে হয়তো নিশ্চয়কৈ এইটো আপোনালোকে শুনিছে এই সিস্টেমটোৰ কথা শুনিছে আজি ইয়াৰ বিষয়ে ডিটেইলত আমি ডিসকাস কৰিবলৈ ওলাইছো এতিয়া তাৰ আগতে আপোনালোকক এটা এনাউন্সমেন্ট কৰিব লগা আছে যে আমাৰ APSC CCE প্ৰিলিমছৰ ক্ৰেশ কোৰ্স অলৰেডি এনাউন্স হৈছে আৰু ইয়াতে এতিয়া এডমিশন চলি আছে আপোনালোকে ইয়াক এভেল কৰিব পাৰিব অনলাইন আৰু অফলাইন মোড দুইটাতে আপোনালোকে ইয়াক পাব পাৰিব এনৰোল কৰিবৰ কাৰণে আপোনালোকে যেটো ইয়াতে ফোন নম্বৰ দিয়া আছে তাতে আপোনালোকে ইয়াৰ বিষয়ে ডিটেইলত গম পাব পাৰিব আৰু তাৰ বাহিৰে আমাৰ APSC CCE যোনটো প্ৰিলিমছৰ মক টেষ্ট হেতু কন্ডাক্ট কৰা হ'ব 25 এপ্ৰিলত আমাৰ ইয়াৰ ফাৰ্স্ট টু মক টেষ্ট কন্ডাক্ট কৰা হ'ব আৰু এটো ফুল লেংথ মক টেষ্ট হ'ব মানে এটো সেকশনাল নহয় বা এনেকুৱা নহয় কি পলিটিৰ অকল জিওগ্ৰাফি অকল তেনেকুৱা নহয় গুটেইখিনিকে কভাৰ কৰি যেটো আমাৰ প্ৰিলিমছৰ সিলেবাস আছে সেই সিলেবাসৰ ভিতৰত যিমানখিনি টপিক আহি যায় সেই গুটেইখিনি ইনক্লুড কৰি আমাৰ GS পেপাৰ 1 আৰু GS পেপাৰ 2 ত CTET খিনিও ইনক্লুড কৰি পেলাই দুখন পেপাৰ আপোনালোকে এদিনত দিব পাৰিব অৰ্থাৎ 25 এপ্ৰিল তাৰিখে আপোনালোকে দিব পাৰিব এতিয়া কথা হল ৰেজিষ্টাৰ কৰিবৰ কাৰণে আমাৰ ইয়াতে ফোন নম্বৰ দিয়া আছে আপোনালোকে তাতে এভেল কৰিব পাৰিব অনলাইন যি সকলে এই টেষ্টটো দিব বিচাৰে তেওঁলোকে প্লে ষ্টৰত গৈ আমাৰ VisionQ এপ্লিকেশনছটো ডাউনলোড কৰি তাৰ যোগেদি আপোনালোকে এই যোনটো আমাৰ ক্ৰেশ কোৰ্স আছে হেতুত এনৰোল কৰিব পাৰিব গতিকে এতিয়া আমি আমাৰ টপিকটোলে আহিছো কলেজিয়াম সিস্টেম যেটো জুডিচিয়াৰিৰ আছে হেতু মূলত আসলতে কেনেকুৱা ধৰণৰ হয় যে আমাৰ যিখিনি জাজেস আছে সুপ্ৰিম কোৰ্ট বা হাই কোৰ্টৰ জাজ আছে তেওঁলোকক কেনেকৈ এপইন্ট কৰা হয় বা তেওঁলোকৰ ট্ৰান্সফাৰৰ প্ৰসেস বিলাক কেনেকুৱা তাৰ লগত ৰিলেটেড আমাৰ এটা সিস্টেম আছে কোনে হেখিনি কৰিব বা তেনেকুৱা ধৰণৰ এপইন্টমেন্ট খিনি কেনেদৰে হয় হেতু একচুয়ালি এটা সিস্টেমৰ দ্বাৰা তাক মেইনটেইন কৰা হয় বা তাক চলোৱা হয় হেতুকে আমি কলেজিয়াম সিস্টেম বুলি কওঁ কিন্তু কলেজিয়াম সিস্টেমৰ ডিটেইলে যে যোৱাৰ আগতে আমি প্ৰথমতে চাই লব লাগিব যে আমাৰ যোনটো সুপ্ৰিম কোৰ্টখন আছে আমাৰ সুপ্ৰিম কোৰ্টৰ মেইন কম্পোজিশনছ মানে সুপ্ৰিম কোৰ্টখন মূলত কেনেকুৱা কেজন মেম্বাৰ থাকে কেজন জাজ থাকে তাতে চিফ জাস্টিস অফ ইন্ডিয়া থাকে বা এই গুটেইখিনি বস্তু অলপমান আমি জানি লব লাগিব গতিকে সেই বস্তুখিনি আমি প্ৰথমতে চাই লওঁ ইয়াতে দিছে কম্পোজিশনছ এণ্ড ষ্ট্ৰেংথ অফ দ্য সুপ্ৰিম কোৰ্ট আপোনালোকে প্ৰথমতে জানিব লাগিব যে সুপ্ৰিম কোৰ্ট এষ্টাব্লিছ কেতিয়া হৈছিল আসলতে 1950 চনত সুপ্ৰিম কোৰ্ট এষ্টাব্লিছ কৰা হৈছিল আৰু ইয়াতে দিছে যে অৰিজিনেলি দ্য সুপ্ৰিম কোৰ্ট হেড 8 জাজেস যেতিয়া এষ্টাব্লিছ হৈছিল তেতিয়া টোটাল 8 জন জাজ আছিল আৰু তাৰ পিছত কি হল এই 8 জন জাজৰ ভিতৰত 1 চিফ জাস্টিস এণ্ড 7 আদাৰ জাজেস আছিল এজন চিফ জাস্টিস আছিল আৰু তাৰ লগত 7 জন জাজ আছিল the parliament has increased the number of judges over the period of time সময়ৰ লগে লগে পাৰ্লিয়ামেন্টে যেতিয়া দেখিলে যে ৰিকোয়াৰমেন্ট বাঢ়িছে আমাৰ কেছ বিলাকৰ সংখ্যাও বাঢ়ি গৈছে তেতিয়া কি কৰিলে যে নাম্বাৰ অফ জাজেছৰ সংখ্যা বঢ়াই দিলে আৰু বৰ্তমান এট দ্য কারেন্ট সিচুৱেশনছ আমাৰ সুপ্ৰিম কোৰ্টত কিমান জন জাজ আছে 34 জন জাজ আছে 1 চিফ জাস্টিস এণ্ড 33 আদাৰ জাজেস মানে চিফ জাস্টিস অফ ইন্ডিয়া ইনক্লুড কৰি পেলাই আমাৰ টোটাল 34 জন জাজ আছে এতিয়া আপোনালোকে চাওক কোৱালিফিকেশনছ ফৰ দ্য এপইন্টমেন্ট এজ এ জাজেস এজন জাজ হ'বৰ কাৰণে কি কোৱালিফিকেশনছ লাগে আৰু হেতু আমাৰ আৰ্টিকল কিমটো নম্বৰ দিয়া আছে 124 ৰ Article number 124 যোনটো sub clause 3 আছে তাতে ইয়াক দিয়া হৈছে first qualifications টো হৈ গল citizen হ'ব লাগিব ইন্ডিয়াৰ citizen second qualifications টো দিয়া আছে judges of the high court for at least 5 years or 2 such courts in succession তাৰ মানে কি কৈছে যে এখন হাই কোৰ্টত
তেও 5 বছৰলৈকে জাজ হিচাপে আছে তেতিয়াও হ'ব বা দুখন বেলেগ বেলেগ হাইকোৰ্ট ধৰি লৈছো গুৱাহাটী হাইকোৰ্ট আৰু এলাহাবাদ হাইকোৰ্টত গুৱাহাটী হাইকোৰ্টত তেও 2 বছৰৰ কাৰণে জাজ থাকিলে এলাহাবাদ হাইকোৰ্টত তেও 3 বছৰৰ কাৰণে থাকিলে টোটাল 5 বছৰ হ'ল তেতিয়াও এই কন্ডিশনছটো ফুলফিল কৰিব নেক্সট দিছে অল্টাৰনেটিভলি advocate of high courts for at least 10 years or 2 or more such court in successions তো এটোটো এটোৱে কৈছে যে যদি তেও জাজ নহয়ও তেতিয়াও তেও যদি এডভোকেট হয় কোনো এখন হাই কোৰ্টত তেও 10 বছৰলৈকে যদি এজন এডভোকেট হিচাপে আছে তেতিয়াও হ'ব আৰু এখন হাই কোৰ্ট নহয় যদি তেও 2-4 খন হাই কোৰ্টটো টোটাল 10 বছৰৰ কাৰণে এডভোকেট হিচাপে এপইন্ট হৈ আছে তেতিয়াও তেও এই কন্ডিশনছটো ফুলফিল কৰে must be a distinguished jurist in opinion of the president presidentৰ কাৰণে তেও এজন distinguished jurist হ'ব লাগিব তেতিয়াও এই তেও qualificationsৰ যোনটো ক্ৰাইটেৰিয়া হেতু ফুলফিল কৰিব সুপ্ৰিম কোৰ্টৰ জজৰ এপইন্টমেন্ট টু একচুয়ালি আৰ্টিকল নম্বৰ এটো চাওক আৰ্টিকল 124 এপইন্টমেন্ট দিয়া আছে এভৰি জাজ অফ দা সুপ্ৰিম কোৰ্ট ইজ এপইন্টেড বাই প্ৰেসিডেন্ট মনত ৰাখিব কোনে এপইন্ট কৰে প্ৰেসিডেন্টে এপইন্ট কৰে কিন্তু যে প্ৰেসিডেন্টে এপইন্টমেন্ট কৰে তাৰ কাৰণে তেও কাৰবাৰ কনসালটেশনস কৰিব কাৰবাৰ লগত কনসাল্ট কৰিব লগা হয় নেকি অফ কোৰ্স হয় তেওলোকে কনসালটেশনস কৰিব লাগিব প্ৰেসিডেন্টে কনসাল্ট কৰিব লাগিব কাৰ লগত কনসালটেশনস কৰে with the judges of the Supreme Court and the High Court as the President may deem necessary. So, judge, Supreme Court ba High Court or judge dor logot consultations kori ki koribo pare Supreme Court or judge appoint koribo pare. Eti apuni sabo next amar conditions dia ase High Court or judges er karone appointment. To yate dia ase article 217 e ki koribo pare apunar হাই কোৰ্টৰ জজৰ কাৰণে এপইন্টমেন্টটো ইয়াতে লিখা আছে বা এই আৰ্টিকলটো দিয়া আছে আৰু এই যোনটো এপইন্টমেন্ট এটো কোনে দিয়ে প্ৰেসিডেন্টে দিয়ে হাই কোৰ্টৰ জজকো কোনে এপইন্ট কৰে প্ৰেসিডেন্টে এপইন্ট কৰে কাৰ লগত কনসালটেশনস কৰিব লাগিব হাই কোৰ্টৰ জজ এপইন্টমেন্টৰ কাৰণে প্ৰেসিডেন্টে চিফ জাস্টিস অফ ইন্ডিয়া CJI লগত কৰিব পাৰে গভৰ্ণৰ অফ দা ষ্টেটৰ গভৰ্ণৰ লগত কৰিব পাৰে চিফ জাস্টিস অফ দা হাই কোৰ্টৰ চিফ জাস্টিসৰ লগত কৰিব পাৰে যদিহে চিফ জাস্টিস নিযুক্তি নিদিয়ে মানে হাই কোৰ্টৰ যদি চিফ জাস্টিসে নিযুক্তি দিবলৈ হুলাই আছে তেতিয়াহলে হাই কোৰ্টৰ চিফ জাস্টিসৰ লগত মানে তেওঁলোকে কনসাল্ট নকৰিব প্ৰেসিডেন্টে কনসাল্ট নকৰিব আদাৰ দেন দ্যাট যদি আদাৰ জাজেছক এপইন্ট কৰিবলৈ গৈ আছে তেতিয়াহলে কনসাল্ট কৰিব গতিকে এই গুটেখিনি ফ্যাক্টৰ আপোনালোকে মনত ৰখাটো বিৰাটে ইম্পৰ্টেন্ট নেক্সট বস্তুটো দিয়া আছে আমাৰ কলেজিয়াম সিস্টেম যেটো আজিৰ টপিক হয় কলেজিয়াম সিস্টেম এতিয়া কলেজিয়াম সিস্টেমটো কি দিছে It is a system for the appointment and transfer of judges in the Supreme Court and the High Court. High Court ba Supreme Court or judge hokolok ki dore appoint kora hoy ba transfer kora hoy. He junto system to kami ki boli ko collegium system boli ko. Etia sabo apnalake collegium system eta ase Supreme Court collegium aru eta ase High Court collegium. যদি আমি সুপ্রিম কোর্টৰ কলেজিয়াম চাও তেতিয়া আপুনি জানিব লাগিব যে এই কলেজিয়াম সিস্টেমটো একচুয়ালি মনত ৰাখিব এটো বহুতে বেছি ইম্পৰ্টেন্ট Supreme Courtৰ যোনটো কলেজিয়াম সিস্টেম তাতে টোটাল মেম্বাৰ 5 জন থাকে 5 মেম্বাৰ তাৰে সেই 5 জন মেম্বাৰৰ এজন হৈ গল আমাৰ CJI চিফ জাস্টিস অফ ইন্ডিয়া আৰু টোটাল 5 জন কি 4 জন কি থাকিব জাজ থাকিব কোৰ জাজ থাকিব সুপ্ৰিম কোৰ্টৰ জাজ মানে সুপ্ৰিম কোৰ্টৰ কলেজিয়াম সিস্টেমটোত CJI থাকিব তাৰ লগত 4 জন সিনিয়ৰ মোষ্ট জাজ মিলি পেলাই কি কৰে সুপ্ৰিম কোৰ্টৰ কলেজিয়াম সিস্টেমটো গঠন কৰে আৰু এই কলেজিয়াম সিস্টেমটোৱে নেক্সট যোনজন সুপ্ৰিম কোৰ্টৰ জাজ হ'ব তেওঁক নিযুক্তি দিয়ে ওকে আৰু যদি আমি হাই কোৰ্টৰ ক্ষেত্ৰত চাও হাই কোৰ্টৰ ক্ষেত্ৰত কেজন হ'ব এজন হাই কোৰ্টৰ কি থাকিলে চিফ জাস্টিস থাকিলে CJ চিফ জাস্টিস অফ দা হাই কোৰ্ট আৰু তাৰ লগত দুজন কি থাকিব সিনিয়ৰ মোষ্ট two other senior most judges high court or chief justice thakile prothom aru dujon senior most judge thakibo gotike ei bostutu bahut beshi important hoy apnake porikhar karone monot rakhi thoi jabo etia sabo ei junto collegium system to apuni dekhile supreme court or judge appointment or karone 5 jon total member thake aru high court or karone dujon total 3 jon thake গটিকে এই প্ৰসেসটো একচুয়ালি এনেকুৱাকে আৰম্ভণিৰ পৰা এনেকুৱা হোৱা নাছিলে ঠিক আছে এটো ওভাৰ দি পিৰিয়ড অফ টাইম ইভলভ হৈছে সময়ৰ লগে লগে এটো চেঞ্জেস হৈ বৰ্তমানৰ এই স্থিতিটো পাইছে অৰিজিনালি কেনেকুৱা আছিল সেই বস্তুটো আমি যদি চাও হাউ ডিড কলেজিয়াম ইভলভড
তো তেতিয়া আমি চাব লাগিব কিছুমান কেস ৰিলেটেড হৈ আছে কিছুমান সুপ্ৰিম কোৰ্টৰ ভাৰ্ডিক্ট ইয়াৰ লগত জড়িত আছে যিখিনি এই কলেজিয়াম সিস্টেমটোৰ লগত অতিকে জড়িত হৈ আছে আৰু আপোনালোকৰ প্ৰিলিমছৰ এক্সামিনেশ্যনত স্টেটমেন্ট বেসড কোৱেশ্যনত এই বস্তুটো দিব পাৰে গতিকে আপোনালোকে জনাটো ইম্পৰ্টেন্ট ফাৰ্ষ্ট জাজ কেস 1982 এছপি গুপ্তা কেস এই কেসটোত কি কোৱা হৈছিলে Supreme Court of India whether the when asked to the Supreme Court of India whether the word consultations in the constitutional article 124 mean concurrence the Supreme Court overruled this and denied saying the consultation does not mean concurrence etia hoyto apulake polity language bujibole olopman problem hobo pare kintu moi apunak easy kori bujai disu yate koise Supreme Court eta এই কেসটোৰ থ্ৰুদি এটা কথা ক'লে কি ক'লে যে প্ৰেসিডেন্টে যে কনসালটেশন কৰিব লাগিব বুলি কৈছে প্ৰেসিডেন্টে কি কৰিব লাগিব কনসালটেশন কৰিব লাগিব এই কনসালটেশন ইজ নট ইকুৱেল টু কনকাৰেন্স কনসালটেশন ইজ নট ইকুৱেল টু কনকাৰেন্স তাৰ মানে কি যেতিয়া কৈছে প্ৰেসিডেন্টে কনসাল্ট কৰিব লাগিব বিফোৰ এপইন্টিং এনি জাজ অফ দা সুপ্ৰিম কোৰ্ট তাৰ মানে consultations to binding নহয় it is not equal to concurrence etu bas suggestive hobo mane apuni president e goi pelai CJI chief justice of India ba senior mo judge ki kobo pare hudhibo pare je kak appoint koratu bhal hobo kintu teoluke jontu decision dibo hetu binding নহয় president e maniboi lagibo boli kuno kotha tate nai hetu dia hoisile to etu kotha yate kwa hoise apuni jodi sai the president was not bound to make a decision based on the consultations of the Supreme Court. So base ekhini kothai first junto amar judge case ase hetut hua hol. Tar pisot apuni jodi next side second judge case etut ahisile 1993 aru etut ki koise etia sabo apuni je Supreme Court e junto agor verdict disile that consultation is not equal to concurrence hetu olopan change kori dibo aru etia ebar kobo je the meaning of consultations is equal to concurrence ঠিক আছে consultations now it is changed to concurrence মানে কি কলে যে junto president e decisions lobo for the appointment of the judge that is actually teoloke ki koribo lagibo president e consult koribo lagibo kar logot consult koribo lagibo chief justice of India ba senior most judges or logot consult korile aru he consultation of junto outcome ulabo he outcome to ki hobo president or logot binding hobo tar mane president e maniboi lagibo CJI ba teor logot jin hokol senior most judge ase teolokor kotha khini president e bindingly maniboi lagibo mane thus binding the president of India with the consultations of the chief justice of India to moi bhabisu apnake yaleke clear hoise prothom to judgeor case ot ki koisile je president is not bind to take the suggestions from the CJI and senior most judge second judges or case ot ki kole je it is binding in nature now they have president has to consult with CJI and the decision will be binding in nature now the thing is that এই যোনটো process hol yar karone ki hol collegium system tor arambho hol যেহেতুকে এতিয়া কি কৰিব লাগিব প্ৰেসিডেন্টে শুনিব লাগিব কাৰ কথা CJI কথা শুনিব লাগিব গতিকে এই CJI অকল ডিসিশনস দিব নোৱাৰে যে নেক্সট কোনজন জাজক এপইন্ট কৰা যাব it is not an individual decisions it is an institutional decisions now you have to know this thing that it was not the CJI's individual opinion but an institutional opinion formed in the consultations with the two senior most judges in the Supreme Court tar mane etia jetia appointment hobo etia jetia appointment hobo ei appointment process tut ki hobo car appointment hobo judges or appointment hobo tetia president e appoint koribo kune appoint koribo president e appoint koribo but now concurrence car logot hobo etia CJI chief justice of India plus two senior most judge dujon aru senior most judge he kotha khinit ki koribo lagibo finally decide kori pelai kobo lagibo presidentok je ei jonok next judge hisabe nijukti diok tetia he president e nijukti dibo of course yate koise je okol CJI chief justice of India e kole nohobo teor logote dujon aru senior most judgeo hetut hoibhor dibo lagibo hekhini leke kwa hoise
এতিয়া যদি আমি আপুনি চাই থাৰ্ড জাজ কেছ ইট ইজ ইন 1998 গতিকে নেক্সট কেছটো আহি গ'ল 1998ত আৰু এই কেছটোৰ থ্ৰু দি সুপ্ৰিম কোৰ্টে আৰু এটা ভাৰ্ডিক্ট দিলে নতুনকৈ তাতে ক'লে যে expanded the Collegium to 5-member body comprising the CJI and 4 of his senior most colleagues. তো ইয়াতে কি কোৱা হৈছে যে আপুনি যদি চাই আগতে আছিলে কি CJI আছিলে ঠিক আছে প্লাস 2 মেম্বাৰ আছে 2 সিনিয়ৰ মোস্ট জাজ আছিলে এতিয়া কি হ'ব এটো সেকেন্ড কেছলৈকে আছিলে ঠিক আছে থাৰ্ড কেছত গৈ কি হৈ গ'ল থাৰ্ড কেছত গৈ হৈ গ'ল CJI Chief Justice of India plus কিমান হৈ যাব 4 senior most judge গটিকে যেতিয়া জাজ এপয়েন্টমেন্ট হ'ব তেতিয়া টোটাল 5 জন মানুহে ডিসাইড কৰিব লাগিব যে আমি নেক্সট জাজ কাক এপয়েন্ট কৰিম আৰু হেতুত এজনটো চিফ জাস্টিস অফ ইন্ডিয়া থাকিলে তাৰ লগতে 4 জন সিনিয়ৰ মোস্ট জাজ থাকিব তেওঁলোকে ডিসাইড কৰিব দেন দে নো সে টু প্ৰেসিডেন্ট আৰু তাৰপিছত প্ৰেসিডেন্টে হেমতে এপয়েন্ট কৰিব গটিকে এইখিনি চেঞ্জেস লৈ আনা হল এতিয়া আপোনালোকে মনত ৰাখিব বৰ্তমান যেটো জাজেস এপয়েন্ট বা ট্ৰান্সফাৰ কৰাৰ প্ৰসেসটো হয় সুপ্ৰিম কোৰ্টৰ পৰা হেতু এই কলেজিয়াম সিস্টেম যোনটো থাৰ্ড জাজেস কেছ দিয়া হৈছিলে এইটো মতেই চলি আছে বৰ্তমান কিন্তু খ্যাল ৰাখিব এটো ধ্যান ৰাখিব যে হাই কোৰ্টৰ জাজ যদি এপয়েন্ট কৰিব লাগে তেতিয়াহলে 5 জন মেম্বাৰ নালাগে তাতে কি হ'ব লাগিব চিফ জাস্টিস অফ দ্যাট পাৰ্টিকুলাৰ হাই কোৰ্ট প্লাস 2 সিনিয়ৰ মোস্ট জাজ লাগিব ঠিক আছে এই যোনটো প্ৰসেস হয় এটো সুপ্ৰিম কোৰ্টৰ কাৰণে হে এপ্লিকেবল হয় গটিকে আই হোপ ইউ আন্ডাৰস্ট্যান্ড আপ টু দিস নাও নেক্সট ইজ ফোৰ্থ জাজ কেছ দিস ওয়ান ইজ ভেৰি ৰিসেন্ট ওয়ান 2015 ৰ কেছ হয় আৰু এটো এতিয়া বহুত বেছি নিউজৰ চৰ্চা চলি আছে আৰু সেই কাৰণে আসলতে মই এই টপিকটো আপোনালোকৰ মাজলৈ লৈ আহিলো ইয়াতে কৈছে the 99th Constitutional Amendment Act of 2014 and the National Judicial Appointment Commissions Act of 2014 has replaced the collegium system of appointing judges to the Supreme Court and High Court with a new body called the National Judicial Appointment Commissions. ইয়াতে কোৱা হৈছে যেটো আমাৰ কলেজিয়াম সিস্টেম আছিল মানে 5 জন মেম্বাৰ থাকে সেই 5 জন মেম্বাৰ এজন সিজে আৰু 4 জন সিনিয়ৰ মোস্ট জাজ থাকে হয়নে এই গুটে কলেজিয়াম সিস্টেমটোৱে এজন জাজ এপয়েন্ট কৰে বা এজন জাজক কোন জাজ হ'ব হেতু ডিসাইড কৰে এন্ড অকৰ্ডিংলি এপয়েন্টমেন্ট হয় ইয়াতে ক'লে এই যোনটো এমেন্ডমেন্ট হল বা আমাৰ 99 কনস্টিটিউশনাল এমেন্ডমেন্ট হল 2014 ত আৰু এই যোনখন জুডিশিয়াল এপয়েন্টমেন্ট কমিশনস এক্ট আহিলে অকৰ্ডিং টু দ্যাট ইয়াতে সুপ্ৰিম কোৰ্টে এটো কথা ক'লে যে এটা ন্যাশনাল জুডিশিয়াল এপয়েন্টমেন্ট কমিশনস হ'ব NJAC ন্যাশনাল জুডিশিয়াল এপয়েন্টমেন্ট কমিশনস হ'ব আৰু এই কমিশনস খনেহে ডিসাইড কৰিব যে নেক্সট জাজ কোন হ'ব whether it may be on supreme court or the high court যতু নহক কেলে এই জুডিশিয়াল এপয়েন্টমেন্ট কমিশনস খনেহে ডিসাইড কৰিব যে নেক্সট কোন জাজ হ'ব ইট ইজ নট বেসড অন কলেজিয়াম সিস্টেম আচ্ছা এই বস্তুটো অনা কিয় হল এই বস্তুটো এই কাৰণে অনা হল কাৰণ দেখা গৈছে যে কলেজিয়াম সিস্টেমত যেটো জাজৰ এপয়েন্টমেন্ট হয় হেতু কমপ্লিটলি জুডিশিয়াৰি কৰে মানে তাত থকা অলৰেডি চিফ জাস্টিস অফ ইন্ডিয়া বা যিসকল জাজ আছে তেওঁলোকে কৰে আৰু এটো ধৰা হয় যে অলপমান তাতে বায়াসড হয় ডিসিশনস বিলাকত কাৰণ অলৰেডি এক্সিস্টিং মানুহখিনিয়ে ডিসিশনস লয় তাতে জুডিশিয়ারি এক্সিকিউটিভ বা লেজিসলেটিভৰ গুটেটো এটা কম্বিনেশনত এটা ৰিজাল্ট নাহে ইট ইজ অনলি দ্য জুডিশিয়ারি হু টেক দ্য ডিসিশনস আৰু হেতু কাৰণে ধৰা হয় যে ইয়াতে বায়াসনেস চলে হেতু কাৰণে এই সিস্টেমটো অনা হৈছিল আৰু এই সিস্টেমটোত আপোনালোকে চাব যোনটো আমাৰ ন্যাশনাল জুডিশিয়ারি এপয়েন্টমেন্ট কমিশনস খন আছে এটো আৰ্টিকল 124A বুলি এটা নতুন আৰ্টিকল ইনসাৰ্ট কৰি পালে তাত এই কমিশনস খন ইনক্লুড কৰা হৈছিল আৰু কোৱা হৈছিল যে এই কমিশনস খনত একচুয়ালি কোন থাকিব ইন্টাৰেষ্টিংলি যেতিয়া আপুনি কম্পোজিশনস দেখিব তেতিয়া আপুনি বুজি পাব যে এই সিস্টেমটো অনা কিয় হৈছিল কম্পোজিশনত দিয়া আছে যে এই যোনখন কমিশনস থাকিব তাতে চিফ জাস্টিস অফ ইন্ডিয়া থাকিব অফ কোর্স চেয়ারপারসন হিচাপে থাকিব তেৱে হেড হ'ব CJI two other of senior judges of the Supreme Court next to the Chief Justice of India মানে CJI তলৰ দুজন senior most judge থাকিব third ote কোৱা হৈছে Union Ministry of Law and Justice এতিয়া চাওক এজন যোনজন Union Minister of Law and Justice he or she is not part of actually what judiciary system or part নহয় তেও কিহৰ part হয় তে actually
এক্সিকিউটিভৰ পাৰ্ট হয় গতিকে এতিয়া তেওঁকো ইনক্লুড কৰিলে আৰু টু এমিনেন্ট পাৰ্সন দুজন এমিনেন্ট পাৰ্সনস তাৰ মানে কি কৈছে যোনে আমাৰ নেক্সট জাজজন এপইন্ট কৰিব হেখন হে ডিটাৰমিনেশনস টু কোনে কৰিব NJAC মানে National Judicial Appointment Commissions হে কৰিব আৰু সেই কমিশনস খনত টোটাল এক এজন মেম্বাৰ থাকিব CJI থাকিব দুজন সিনিয়ৰ মোষ্ট জাজ থাকিব ল মিনিষ্টাৰ of Ministry of Law and Justice Union Minister থাকিব and then eminent person দুজন eminent person থাকিব now if you see the eminent persons যদি আমি চাও এই দুজন যে eminent persons selections হ'ব এই কমিশনস খনত সেই কমিশনস খনত এটো চাব eminent persons কোনে নমিনেট কৰিব ঠিক আছে eminent person দুজনক নমিনেট কৰিবলৈও এখন কমিটি আছে and that committee consisting of Chief Justice of India, Prime Minister of India, leader of oppositions in the Lok Sabha junjon oppositioner leader ase teu thakibo thik ase a eminent person jonok select korte nominate korute or where there is no such leader of opposition jodi tenekwa oppositioner leader nai tetia hole then the leader of the single largest opposition party in the Lok Sabha single largest opposition party jun thakibo teor jun tare junto leader junjon leader hoy tekhetu yate thakibo dekhise na gute completely tar biasness to nohua korise tak mane pura ekdom mane clean eta weight nominate koribole swa hoise jate karu mane decisions he কাৰো ওপৰতে ইফেক্ট নকৰে বা জুডিচিয়াৰি সিস্টেমটো কমপ্লিটলি কি হৈ যায় নিকা হৈ পৰে হেতু ইয়াতে চেষ্টা চলোৱা হৈছে এতিয়া চাব এই এমিনেন্ট দুজন পাৰ্সন যে থাকিব ঠিক আছে জুডিচিয়াৰি এপইন্টমেন্ট কমিশনৰ হে এমিনেন্ট পাৰ্সন জনক নিযুক্তি দিয়াটো এখিনি প্ৰসেস মানে এওঁলোকে ফাইনালি এই কমিটিখনে নিযুক্তি দিব হেখিনিটো বুজিলো কিন্তু হে এমিনেন্ট পাৰ্সন দুজনৰ এজন ওয়ান পাৰ্সনস would be from the scheduled caste scheduled tribes OBC minor community or women mane SC ST women OBC eulukor ba minor e gutei communities bilakor bitorot kunuba tenekwa thakibo lagibo eজন eminent person hisabe nijukti dibo lagibo mandatorily dujon thakibo tare ejon ki hobo lagibo scheduled caste scheduled tribes of represent kora hobo lagibo ba women of represent kora hobo lagibo tar mane yate equal representations to swa hoise gotike ei gutekhini bostu yate include kora hoise aru yate kwa hoise junjon nominated persons thakibo teor time period hoise teo kiman din serve koribo paribo 3 years or karone thakibo paribo gotike ekhini bostu kwa yate hol etia sabo ei gutejon junto National Judiciary Appointment Commission sujunkhon ahile হেখন এতিয়া বৰ্তমান কাৰ্যৰত হৈ আছে নেকি অফ কোৰ্স কাৰ্যৰত নাই এতিয়া কলেজিয়াম যোনটো সিস্টেম আমি থাৰ্ড জাজ কেস চাইছিলো যত আমি দেখিছিলো যে কি থাকে 5 জন মেম্বাৰ থাকে সুপ্ৰিম কোৰ্টৰ এপইন্টমেন্টৰ কাৰণে জাজ এপইন্টমেন্টৰ কাৰণে তেনেকুৱা ধৰণৰ প্ৰসিডিউৰছে চলি আছে আৰু এই যোনটো ফোৰ্থ জাজ কেছত যোনটো আহিলে আমাৰ এই গুটে সিস্টেমটো মানে NJAC গুটে সিস্টেমটো যোনটো আহিলে হেতু বৰ্তমান সময়ত কি হোৱা নাই In 2015, the Supreme Court declared both 99 constitutional amendment as well as the NJAC Act as unconstitutional and void in the fourth judge case. Gotike eto null and void buli ultimately teoloke kole Supreme Court e kole je NJAC etia thakibo nuare aru appointment of the judges সৰ কাৰণে যোনটো NJAC আমি এস্টাবলিশ কৰিছিলো কমিটিখন এস্টাবলিশ কৰিছিলো হেখনে একচুয়ালি নাল এন্ড ভয়েড বুলি তাক ডিক্লেয়াৰ কৰা হল consequently the earlier collegium system become operating again আগৰ যোনটো আমাৰ আমি অলৰেডি মইটো কৈছে যে যেটো collegium আগৰ সিস্টেম আছিল হেতুৱে কি হল আকো তাক অপাৰেশনত অনা হল এতিয়া কথাটো হল এই গুটে নিউজটো এই গুটে বস্তুখিনি আপোনালোকক বুজোৱাৰ মেইন কাৰণটো হৈছে এতিয়া বৰ্তমান সময়ত কারেন্ট এফেয়াৰত এটো বহুত বেছি নিউজত বহুত বেছি চলি আছে যে NJAC টুক আকো লৈ আহক কাৰণ কি আমাৰ জুডিচিয়াৰিটো বহুত বেছি কি হৈ গৈছে বহুত বেছি অলপমান বায়াসনেস বেছিকে চলা দেখা গৈছে আৰু তাৰ কাৰণে বা জাজে যে আলটিমেটলি জাজক এপইন্ট কৰে গতিকে হেতু এটা ভাল
পদক্ষেপ হোৱা নাই এনেকুৱা এটা মানে বৰ্তমান সময়ত বহুত চৰ্চাত চলি থকা দেখা যায় আৰু সেইটো কাৰণে এতিয়া আকৌ NJAC ৰিভাইভ কৰাৰ কথা চলি থকা দেখা পোৱা যায় আৰু সেইটো কাৰণে এই কলেজিয়াম সিস্টেমটো আপোনালোকৰ নিউজত বহুত বেছিকৈ দেখা পোৱা গৈ আছে গতিকে এটোৱে আছিল আজিৰ টপিকটো আপোনালোকে মই ভাবো এই গুটেই ভিডিওটোৰ পৰা উপকৃত হ'ব মই যিমানখিনি এই কলেজিয়াম সিস্টেমটোৰ লগত জড়িত বা ইম্পৰ্টেন্ট এসপেক্টস হ'ব পাৰে সেই গুটেইখিনি কভাৰ কৰিছো স্টেটমেন্ট বেসড কোৱেশ্চনছ আহিলো আপোনালোকে সলভ কৰিবলৈ সুবিধা হ'ব আৰু মেইনছত লিখিবৰ কাৰণেও এই টপিকটোৰ পৰা সুবিধা হ'ব বুলি মই ভাবো আজিৰ কাৰণে ইমানেই আছিল ধন্যবাদ